নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজিৰ ভিডিঅ'টিত মই আপোনালোকক দশম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ ইতিহাস খণ্ডৰ পঞ্চম অধ্যায় ভাৰত আৰু উত্তৰ পূৰ্বাঞ্চলৰ সাংস্কৃতিক ঐতিহ্য পাতিৰ অনুশীলনীৰ অতি চমু উত্তৰ প্ৰশ্নকেইটাই ভিডিঅ'টিত আলোচনা কৰিম। আহক তেনেহ'লে আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। 1 নম্বৰ, সিন্ধু সভ্যতাৰ পূব সীমা গাংগেয় উপত্যকাৰ কোন ঠাইলৈ বিস্তৃত আছিল? এই প্ৰশ্নটোৰ উত্তৰ আছে, পাঠটোৰ একেবাৰে আৰম্ভণিৰে তলৰ ফালে দেখিবলৈ পাইছে, সিন্ধু উপত্যকাৰ পৰা গাংগেয় উপত্যকাৰ মীৰাট পৰ্যন্ত এই সভ্যতা বিস্তৃত আছিল। অৰ্থাৎ এই প্ৰশ্নটোৰ উভ মীৰাট পৰ্যন্ত বিস্তৃত আছিল। এতিয়া আহিছোঁ 2 নং প্ৰশ্নটোলৈ, সিন্ধু সভ্যতাত নাগৰিক সংস্কৃতিৰ বিকাশ কেতিয়া হৈছিল? এই প্ৰশ্নটোৰ উত্তৰ আছে, পাঠটোৰ একেবাৰে আৰম্ভণিৰে দেখিবলৈ পাইছে, খ্ৰীষ্টপূৰ্ব 4th শতাব্দীতে সিন্ধু উপত্যকাত এক উন্নত নাগৰিক সভ্যতাৰ বিকাশ হৈছিল। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব খ্ৰীষ্টপূৰ্ব 4th শতাব্দীত। এতিয়া আহিছোঁ 3 নং প্ৰশ্নটোলৈ, ঋগ্বেদৰ আনুমানিক ৰচনা কাল কি? এই প্ৰশ্নটোৰ উত্তৰ আছে 82 নং পৃষ্ঠাৰ ওপৰ পিনে দেখিবলৈ পাইছে, ঋগ্বেদৰ আনুমানিক ৰচনাকালৰ ওপৰত ভিত্তি কৰি খ্ৰীষ্টপূৰ্ব 1500 চনৰ পৰা খ্ৰীষ্টপূৰ্ব 1000 চন পৰ্যন্ত সময়ছোৱাক ঋগ্বৈদিক যুগ। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব খ্ৰীষ্টপূৰ্ব 1500 চনৰ পৰা খ্ৰীষ্টপূৰ্ব 1000 চন। এতিয়া আহিছোঁ 4 নং প্ৰশ্নটোলৈ, ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰতীকত থকা সত্যমেৱ জয়তে এই বাক্যশাৰী মূলতঃ কোনখন গ্ৰন্থৰ পৰা লোৱা হৈছে? এই প্ৰশ্নটোৰ উত্তৰ আছে 85 নং পৃষ্ঠাৰ মাজ ভাগত দেখিবলৈ পাইছে, সত্যমেৱ জয়তে মুণ্ডক উপনিষদ। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব সত্যমেৱ জয়তে বাক্যশাৰী মুণ্ডক উপনিষদৰ পৰা লোৱা হৈছে। এতিয়া আহিছোঁ 5 নং প্ৰশ্নটোলৈ, প্ৰাচীন ভাৰতত ৰচিত ৰাজনীতি বিজ্ঞান বিষয়ক বিখ্যাত গ্ৰন্থখনৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰ আছে 85 নং পৃষ্ঠাৰ ওপৰ পিনে দেখিবলৈ পাইছে, ৰাজনীতি বিষয়ক গ্ৰন্থ কৌটিল্যৰ অৰ্থশাস্ত্ৰ। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব গ্ৰন্থখনৰ নাম অৰ্থশাস্ত্ৰ আৰু লেখক হৈছে কৌটিল্য। এতিয়া আহিছোঁ 6 নং প্ৰশ্নটোলৈ, বিবিধতাৰ মাজত একতা এই বাক্যাংশ কোনখন গ্ৰন্থৰ জৰিয়তে স্থায়িত্ব লাভ কৰিলে? এই প্ৰশ্নটোৰ উত্তৰ আছে 84 নং পৃষ্ঠাৰ দেখিবলৈ পাইছে 2nd পেৰাগ্ৰাফটো, ভাৰতীয় সংস্কৃতিৰ বিবিধতাৰ মাজত একতা বাক্যাংশ স্বাধীনতা আন্দোলনৰ সময়ত মহাত্মা গান্ধী, জৱাহৰলাল নেহৰু, আবুল কালাম আজাদ, সুভাষ চন্দ্ৰ বসু আদি নেতাই জনপ্ৰিয় কৰি তুলিছিল। জৱাহৰলাল নেহৰুৰ ভাৰত সম্ভেদ গ্ৰন্থখনিৰ জৰিয়তে ই স্থায়িত্ব লাভ কৰিলে। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব জৱাহৰলাল নেহৰুৰ ভাৰত সম্ভেদ নামৰ গ্ৰন্থখনৰ জৰিয়তে ই স্থায়িত্ব লাভ কৰিলে। এতিয়া আহিছোঁ 7 নং প্ৰশ্নটোলৈ, ভাৰতৰ ভাস্কৰ্যৰ শিল্পকলাৰ কোনটো শৈলীত গ্ৰীক ৰোমান কলাকৌশলৰ প্ৰয়োগ হৈছিল? এই প্ৰশ্নটোৰ উত্তৰ আছে 87 নং পৃষ্ঠাৰ 1st পেৰাগ্ৰাফটোৰ তলৰ পিনে দেখিবলৈ পাইছে, খ্ৰীষ্টপূৰ্ব 1ম শতিকাৰ পৰা খ্ৰীষ্টীয় 7ম শতিকা পৰ্যন্ত জীৱন্ত হৈ থকা গান্ধাৰ শিল্পকলাত গ্ৰীক ৰোমান ভাস্কৰ্য শিল্পকৌশলৰ প্ৰয়োগ কৰি বহু বুদ্ধ মূৰ্তি নিৰ্মাণ কৰা হৈছিল। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব গান্ধাৰ শিল্পকলাত। এতিয়া আহিছোঁ 8 নং প্ৰশ্নটোলৈ, ভৰতমুনিৰ নাট্যশাস্ত্ৰ কেতিয়া ৰচিত হৈছিল? এই প্ৰশ্নটোৰ উত্তৰ আছে 88 নং পৃষ্ঠাৰ দেখিবলৈ পাইছে, খ্ৰীষ্টপূৰ্ব 200ৰ পৰা খ্ৰীষ্টীয় 200মানৰ ভিতৰত ভৰতমুনিৰ নাট্যশাস্ত্ৰ ৰচিত হয়। এতিয়া আহিছোঁ 9 নং প্ৰশ্নটোলৈ, ভৰতৰ নাট্যশাস্ত্ৰত কিমানটা শ্লোক আছে? এই প্ৰশ্নটোৰ উত্তৰ আছে 88 নং পৃষ্ঠাৰ আগৰ প্ৰশ্নটোৰ উত্তৰৰ কাষতে আছে, ইয়াত নাটক সংগীত আৰু নৃত্যৰ বিষয়ে 6000টা শ্লোকত বিভিন্ন নীতি নিয়ম লিপিবদ্ধ কৰা হৈছে। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব 6000টা শ্লোক আছে। এতিয়া আহিছোঁ 10 নং প্ৰশ্নটোলৈ, হেৰাকা আন্দোলন কি? এই প্ৰশ্নটোৰ উত্তৰ হ'ব নাগালেণ্ডৰ স্বাধীনতা সংগ্ৰামী ৰাণী গাইডালুৱে নাগালেণ্ডৰ পৰম্পৰাগত ধৰ্ম বিশ্বাস তথা সংস্কৃতি সংৰক্ষণ আৰু পুনৰ প্ৰৱৰ্তনৰ উদ্দেশ্যে এটা আন্দোলন গঢ়ি তুলিছিল। ইয়াকে হেৰাকা আন্দোলন বোলা হয়।
এতিয়া আছো 11 নং প্ৰশ্নটোলৈ। নাগালেণ্ডৰ হৰ্ণবিল উৎসৱ কি জীৱৰ নামত উৎসৰ্গিত? এই প্ৰশ্নটোৰ উত্তৰ আছে 91 নং পৃষ্ঠাৰ ওপৰৰ পৰা কিছু তলত দেখিবলৈ পাইছে। নগাসকলে ধনেশ পক্ষীক এক ত্ৰাণকৰ্তা পবিত্ৰ জীৱ হিচাপে বিবেচনা কৰে বাবে এই পক্ষীৰ নামত এই উৎসৱটো উদযাপন কৰিব লোৱা হৈছে। অৰ্থাৎ ধনেশ পক্ষীৰ নামত হৰ্ণবিল উৎসৱ উৎসৰ্গিত। এতিয়া আহিছোঁ 12 নং প্ৰশ্নটোলৈ। চপচৰ কোট কোন ৰাজ্যৰ পৰম্পৰাগত উৎসৱ? এই প্ৰশ্নটোৰ উত্তৰ হ'ব 92 নং পৃষ্ঠাৰ ওপৰৰ পৰা কিছু তলাত দেখিবলৈ পাইছে। 1973 চনৰ পৰা মিজোসকলে তেওঁলোকৰ পৰম্পৰাগত চপচৰ কোট পুনৰ উদযাপন কৰিবলৈ লৈছে। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব চপচৰ কোট মিজোৰামৰ ধৰ্মীয় উৎসৱ। এতিয়া আহিছোঁ 13 নং প্ৰশ্নটোলৈ। মিজো শব্দৰ অৰ্থ কি? এই প্ৰশ্নটোৰ উত্তৰ আছে 92 নং পৃষ্ঠাৰ ওপৰৰ পৰা কেইটামান লাইন তলতে আছে দেখিবলৈ পাইছে। মিজো শব্দৰ অৰ্থ হ'ল পাহাৰৰ বাসিন্দা। এতিয়া আহিছোঁ 14 নং প্ৰশ্নটোলৈ। উত্তৰ পূৰ্বাঞ্চলৰ কোন ৰাজ্যত মাতৃতান্ত্ৰিক সমাজ ব্যৱস্থা প্ৰচলিত? এই প্ৰশ্নটোৰ উত্তৰ আছে 91 নং পৃষ্ঠাৰ একেবাৰে তলত দেখিবলৈ পাইছে। মেঘালয়ৰ সমাজ ব্যৱস্থা হ'ল মাতৃতান্ত্ৰিক। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব মেঘালয়। এতিয়া আহিছোঁ 15 নং প্ৰশ্নটোলৈ। মণিপুৰী নৃত্য কি মূল বিষয়বস্তুক আলম কৰি গঢ়ি উঠিছে? এই প্ৰশ্নটোৰ উত্তৰ আছে 91 নং পৃষ্ঠাৰ মাজৰ পিনে দেখিবলৈ পাইছে। চৈতন্য মহাপ্ৰভুৰ শৈশৱ, কৃষ্ণলীলা আদিৰ আলম কৰি গঢ়ি উঠা মণিপুৰী নৃত্য। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব চৈতন্য মহাপ্ৰভুৰ শৈশৱ আৰু কৃষ্ণলীলাৰ আলম কৰি মণিপুৰী নৃত্য গঢ়ি উঠিছে। এতিয়া আহিছোঁ 16 নং প্ৰশ্নটোলৈ। অসমৰ প্ৰাচীন নাম কি আছিল? এই প্ৰশ্নটোৰ উত্তৰ আছে 93 নং পৃষ্ঠাৰ ওপৰৰ পৰা ছেকেণ্ড পেৰাগ্ৰাফটোত দেখিবলৈ পাইছে। অসমৰ প্ৰাচীন নাম প্ৰাগজ্যোতিষ আৰু কামৰূপ আছিল। এতিয়া আহিছোঁ 17 নং প্ৰশ্নটোলৈ। কি বড়োমূলীয় শব্দৰ পৰা অসম নামটোৰ উৎপত্তি হোৱা বুলি অনুমান কৰা হয়? এই প্ৰশ্নটোৰ উত্তৰ আছে 93 নং পৃষ্ঠাৰ ওপৰৰ পৰা ছেকেণ্ড পেৰাগ্ৰাফটোৰ তলৰ পিনে দেখিবলৈ পাইছে। বড়োসকলে নামাংকৃত কৰা হাছুম শব্দৰ সংস্কৃতকৰণৰ জৰিয়তে অসম নামটোৰ উৎপত্তি হোৱা বুলি কিছুমান পণ্ডিতে মত পোষণ কৰে। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব হাছুম শব্দ। এতিয়া আহিছোঁ 18 নং প্ৰশ্নটোলৈ। চৰ্যাপদ মানে কি? এই প্ৰশ্নটোৰ উত্তৰ হ'ব চৰ্যাপদ মানে হ'ল কেইটামান সহজযান পন্থীয়ে ৰচনা কৰা গীত। এতিয়া আহিছোঁ 19 নং প্ৰশ্নটোলৈ। চৰ্যাপদ কেতিয়া ৰচিত হৈছিল? এই প্ৰশ্নটোৰ উত্তৰ আছে 93 নং পৃষ্ঠাৰ একেবাৰে তলৰ লাইনটোত দেখিবলৈ পাইছে। খ্ৰীষ্টীয় 10ম শতিকাৰ পৰা 4ৰ্দশ শতিকাৰ সময়ছোৱাৰ ভিতৰত চৰ্যাপদ ৰচিত হৈছিল। এতিয়া আহিছোঁ 20 নং প্ৰশ্নটোলৈ। মাধৱ কন্দলীয়ে কাৰ পৃষ্ঠপোষকতা লাভ কৰি সপ্তকাণ্ড ৰামায়ণ অনুবাদ কৰিছিল? এই প্ৰশ্নটোৰ উত্তৰ আছে 94 নং পৃষ্ঠাৰ ওপৰৰ পৰা তলৰ পিনে দেখিবলৈ পাইছে। মাধৱ কন্দলীক পৃষ্ঠপোষকতা কৰিছিল বৰাহী ৰজা মহামাণিক্যই। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব বৰাহী ৰজা মহামাণিক্য। এতিয়া আহিছোঁ 21 নং প্ৰশ্নটোলৈ। অসমৰ গদ্য সাহিত্যৰ সূচনা কোনে কৰিছিল? এই প্ৰশ্নটোৰ উত্তৰ আছে 94 নং পৃষ্ঠাত দেখিবলৈ পাইছে। এই প্ৰশ্নটোৰ উত্তৰ হ'ব ভট্টদেৱে অসমীয়া গদ্য সাহিত্য ৰচনা কৰিছিল। এতিয়া আহিছোঁ 22 নং প্ৰশ্নটোলৈ। জিকিৰ আৰু জাৰি গীত কোনে ৰচনা কৰিছিল? এই প্ৰশ্নটোৰ উত্তৰ আছে 95 নং পৃষ্ঠাৰ ধৰ্ম পেৰাগ্ৰাফটোৰ তলৰ পিনে দেখিবলৈ পাইছে। স্বৰ্গদেউ গদাধৰ সিংহৰ দিনত অসমলৈ অহা চুফী সাধক আজান পীৰ নামে খ্যাত চাহ মিলনে ৰচনা কৰা জিকিৰ আৰু জাৰি গীতসমূহ অসমত প্ৰচলিত এবিধ জনপ্ৰিয় ধৰ্মীয় গীত। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব আজান পীৰ নামে খ্যাত চাহ মিলনে জিকিৰ আৰু জাৰি গীত ৰচনা কৰিছিল। এতিয়া আহিছোঁ 23 নং প্ৰশ্নটোলৈ। আজান পীৰ কোন? এই প্ৰশ্নটোৰ উত্তৰ আছে 95 নং পৃষ্ঠাৰ মাজভাগত দেখিবলৈ পাইছে। স্বৰ্গদেউ গদাধৰ সিংহৰ দিনত অসমলৈ অহা চুফী সাধক আজান পীৰ নামে খ্যাত চাহ মিলনে ৰচনা কৰা জিকিৰ আৰু জাৰিসমূহত অসমৰ প্ৰচলিত বিভিন্ন জনপ্ৰিয় ধৰ্মীয় সংগীত। এতিয়া আহিছোঁ 24 নং প্ৰশ্নটোলৈ। আজান পীৰ কেতিয়া অসমলৈ আহিছিল? এই প্ৰশ্নটোৰ উত্তৰ আছে 95 নং পৃষ্ঠাৰ ধৰ্ম পেৰাগ্ৰাফটোত দেখিবলৈ পাইছে। খ্ৰীষ্টীয় 3ৰ্দশ শতিকাৰ প্ৰথম ভাগত অৰ্থাৎ স্বৰ্গদেউ গদাধৰ সিংহৰ ৰাজত্বকালত আজান পীৰ অসমলৈ আহিছিল।
এতিয়াইছো 25 নং প্ৰশ্নটোলৈ। দ পৰ্বতীয়াৰ শিলৰ তোৰণখন কেতিয়া নিৰ্মিত হৈছিল? এই প্ৰশ্নটোৰ উত্তৰ আছে 96 নং পৃষ্ঠাৰ তলৰ পিনে দেখিবলৈ পাইছে, কলা নিপুণতাৰ দিশৰ পৰা দ পৰ্বতীয়াৰ শিলৰ তোৰণৰ নিম্নাংশত থকা গংগা যমুনাৰ মূৰ্তি দুটা আকাৰত সৰু যদিও দেহাৱয়ব অনুপাতিক দ্বিভংগ ভংগীমাত লয় লাখ পূৰ্ণ ৰূপত নিৰ্মাণ কৰা হৈছে। তোৰণখন অন্য মূৰ্তি কিছুমানো খোদিত কৰা হৈছে। এই ভাস্কৰ্যত গুপ্ত যুগৰ প্ৰভাৱত খ্ৰীষ্টীয় ষষ্ঠ শতিকাত নিৰ্মিত হৈছিল বুলি ঠাৱৰ কৰা হৈছে। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব খ্ৰীষ্টীয় ষষ্ঠ শতিকাত। এতিয়া আহিছোঁ 26 নং প্ৰশ্নটোলৈ। চাংৰুং ফুকন কি দায়িত্বত ন্যস্ত আছিল? এই প্ৰশ্নটোৰ উত্তৰ হ'ব চাংৰুং ফুকন অসম আহোম শাসন ব্যৱস্থাত মঠ মন্দিৰ ৰাস্তা ঘাট ঘৰ দুৱাৰ আদিৰ নিৰ্মাণ কাৰ্য জোখমাখ আদি চোৱা চিতা কৰাৰ দায়িত্বত ন্যস্ত আছিল। এতিয়া আহিছোঁ 27 নং প্ৰশ্নটোলৈ। লোকসংগীতত আগবঢ়োৱা অৱদানৰ বাবে অসমৰ কোন শিল্পীক পদ্মশ্ৰী সন্মান প্ৰদান কৰা হৈছিল? এই প্ৰশ্নটোৰ উত্তৰ আছে 102 নং পৃষ্ঠাৰ ওপৰ পিনে দেখিবলৈ পাইছে, প্ৰতিমা পাণ্ডে বৰুৱাক পদ্মশ্ৰী উপাধিৰে সন্মানিত হৈছিল। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব প্ৰতিমা পাণ্ডে বৰুৱা। এতিয়া আহিছোঁ 28 নং প্ৰশ্নটোলৈ। অসমৰ প্ৰথম বাৰ্তালোচনীখনৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰ আছে 93 নং পৃষ্ঠাৰ ওপৰ পিনে তলৰ পিনে দেখিবলৈ পাইছে, অৰুণোদয়। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব অৰুণোদয় আলোচনী। এতিয়া আহিছোঁ 29 নং প্ৰশ্নটোলৈ। উত্তৰ পূৰ্বাঞ্চলৰ অষ্ট্ৰিক নৃগোষ্ঠীৰ অন্তৰ্ভুক্ত জনজাতিটো কি? এতিয়া এই প্ৰশ্নটোৰ উত্তৰ আছে 90 নং পৃষ্ঠাৰ তলৰ পিনে দেখিবলৈ পাইছে, মেঘালয়ৰ খাচীয়া লোকসকল অষ্ট্ৰিক গোষ্ঠীৰ লোক। অৰ্থাৎ এই প্ৰশ্নটোৰ উত্তৰ হ'ব মেঘালয়ৰ খাচীয়া জনজাতিৰ লোকসকল। এতিয়া আহিছোঁ 30 নং প্ৰশ্নটোলৈ। ৰচয়িতাসকলৰ নাম লিখা। ক অৰ্থশাস্ত্ৰ। এই প্ৰশ্নটোৰ উত্তৰ হ'ব অৰ্থশাস্ত্ৰৰ ৰচয়িতা কৌটিল্য। খ হস্তিবিদ্যাৰ্ণৱ গ্ৰন্থখনৰ ৰচয়িতা হ'ল সুকুমাৰ বৰকাইট। গ কীৰ্তন। এই প্ৰশ্নটোৰ কীৰ্তনৰ ৰচয়িতা হ'ল শ্ৰীমন্ত শংকৰদেৱ। ঘ নামঘোষা। নামঘোষাৰ ৰচয়িতা হ'ল শ্ৰী শ্ৰী মাধৱদেৱ। ঙ চুৰধৰা পিম্পৰা গুচোৱা। এই প্ৰশ্নটোৰ ৰচয়িতা চুৰধৰা আৰু পিম্পৰা গুচোৱাৰ ৰচয়িতা হ'ব শ্ৰী শ্ৰী মাধৱদেৱ। প্ৰথম চ কালীয় দমন। কালীয় দমনৰ ৰচয়িতা হ'ব শংকৰদেৱ। দ্বিতীয় চ ৰাম বিজয়। ৰাম বিজয়ৰ ৰচয়িতা হ'ব শংকৰদেৱ। বৰ্গীয় জ কথাগীতা। কথাগীতাৰ ৰচয়িতা হ'ব ভট্টদেৱ। ঝ ৰাজতৰংগিনী। ৰাজতৰংগিনীৰ ৰচয়িতা কলহন। দেখিবলৈ পাইছে কলহনৰ ৰাজতৰংগিনী। নিয় ভাৰত সম্ভেদ। ভাৰত সম্ভেদৰ ৰচয়িতা হ'ল জৱাহৰলাল নেহেৰু। বন্ধুসকল, আজিৰ ভিডিঅ'টিত মই আপোনালোকক 10ম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ ইতিহাস খণ্ডৰ 5ম অধ্যায় ভাৰত আৰু উত্তৰ পূৰ্বাঞ্চলৰ সাংস্কৃতিক ঐতিহ্য পাঠ্যৰ অনুশীলনীৰ অতি চমু উত্তৰ প্ৰশ্ন 1ৰ পৰা 30 নং প্ৰশ্নটোলৈ এই ভিডিঅ'টিত আপোনালোকৰ লগত আলোচনা কৰিছোঁ। যদিহে এই ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কিয় বুজি নাপালে কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। আৰু ইয়াৰ পাছৰ ভিডিঅ'কেইটা চাবলৈ হ'লেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব। যদিহে আপোনালোকে এতিয়ালৈকে ইয়াৰ আগৰ পাঠকেইটাৰ ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে মই ডেছক্ৰিপশ্যন বক্সত লিংককেইটা দি দিম, আপোনালোকে চাই ল'ব। আজিলৈ এৰিছোঁ, ধন্যবাদ।